যেতিয়া স্বাধীনতাৰ সপোনটোৱে প্ৰাণ পাই উঠিছিল, যেতিয়া সমগ্ৰ দেশতে এক আশাৰ জুই জ্বলিছিল, ঠিক তেতিয়াই চৌৰি চৰাৰ আন্ধাৰে সেই জুইকুৰা নিৰ্বাপিত কৰিছিল। গান্ধীৰ এটা সিদ্ধান্তই জ্বলি থকা ক্ষোভৰ জুইকুৰাক এক নতুন শক্তিশালী পথলৈ লৈ গৈছিল। কিন্তু সেই পথ আছিল কণ্টকময়। সেই ছাইৰ পৰাই পুনৰ জন্ম হৈছিল এক নতুন সংগ্ৰামৰ, য'ত এমুঠি নিমখে এটা বিশাল সাম্ৰাজ্যৰ ভেটি কঁপাই তুলিছিল। কিন্তু এই যুঁজ কেৱল ৰাজপথতে সীমাবদ্ধ নাছিল। সাগৰৰ সিপাৰে লণ্ডনৰ আলোচনাৰ মেজত বহিছিল আশা আৰু প্ৰতাৰণাৰ এক খেল, য'ত ভাৰতীয়সকলৰ ভাগ্যক লৈ চলিছিল দৰ-দাম। সংঘৰ্ষ কেৱল ব্ৰিটিছৰ সৈতেই নাছিল, ই আছিল নিজৰ মাজতো। আদৰ্শৰ যুঁজত কিয় বাজি উঠিছিল গান্ধী আৰু আম্বেদকাৰৰ মাজত মতানৈক্যৰ সুৰ? কিয় কংগ্ৰেছৰ পৰা পদত্যাগ কৰিবলৈ বাধ্য হৈছিল নেতাজীৰ দৰে এজন অগ্নিপুৰুষে? এই আভ্যন্তৰীণ বেদনা আৰু বিভাজনে স্বাধীনতাৰ যাত্ৰাটোক কৰি তুলিছিল অধিক ৰক্তাক্ত। আৰু তাৰ পিছত আহিছিল সেই চূড়ান্ত বিস্ফোৰণ, আগষ্ট বিপ্লৱ। কৰিম কিম্বা মৰিম, এই এটা মন্ত্ৰই দেশত এনে এক তোলপাৰ লগাইছিল যে ব্ৰিটিছ শাসনৰ ভেটি কঁপি উঠিছিল। যেতিয়া নেতাসকল কাৰাগাৰৰ অন্ধকাৰত বন্দী, তেতিয়া ৰাজপথলৈ ওলাই আহিছিল দেশৰ মহিলা আৰু যুৱশক্তি। তেওঁলোকৰ অদম্য সাহসে কেনেকৈ ভয় খুৱাইছিল বিশ্বৰ আটাইতকৈ শক্তিশালী সাম্ৰাজ্যক। আহক আজি সেই ৰক্তাক্ত অধ্যায়বোৰ পুনৰ এবাৰ খুলি চাওঁ, য'ত আন্দোলন, অনশন, হত্যা আৰু গ্ৰেপ্তাৰৰ মাজেৰে অগণন বলিদানৰ বিনিময়ত ভাৰতে অৰ্জন কৰিছিল বহু আকাংক্ষিত স্বাধীনতা। কল্পনা কৰকচোন সেই সময়ৰ কথা। ৰাজপথত দেশপ্ৰেমৰ অগ্নিশিখা, কণ্ঠে কণ্ঠে মুক্তিৰ শ্লোগান, আৰু দীঘলীয়া শাৰীত থিয় হৈ থকা অগণন জনতাৰ চকুত কেৱল এটাই সপোন, স্বাধীনতা। অসহযোগ আন্দোলনৰ সেই দিনবোৰত এনে লাগিছিল যেন মুক্তিৰ সূৰ্যোদয় হ'বলৈ আৰু বেছি পৰ নাই। কিন্তু নিয়তিৰ কি যে পৰিহাস! চৌৰি চৰাৰ এটা বিক্ষিপ্ত হিংসাত্মক ঘটনাই সমগ্ৰ দেশৰ সপোনত যেন চেঁচা পানী ঢালিলে। সমগ্ৰ দুখ আৰু অন্তৰ্দ্বন্দ্বৰে 1922 চনৰ ফেব্ৰুৱাৰী মাহত গান্ধীজীয়ে আন্দোলনটো স্থগিত ৰাখিবলৈ বাধ্য হ'ল। ই আছিল এক নিৰ্মম আঘাত, এক জাতীয় ট্ৰেজেডি। গান্ধীজীৰ এই সিদ্ধান্তই একাংশৰ মনত গভীৰ হতাশাৰ জন্ম দিছিল। অহিংসাৰ পথ স্তব্ধ হোৱাৰ লগে লগেই স্বাধীনতাৰ আকুল হেঁপাহে এক নতুন বিপ্লৱী পথৰ সন্ধান কৰিছিল। সেই হতাশা আৰু ক্ষোভৰ জুইকুৰাৰ পৰাই জন্ম হৈছিল 1925 চনৰ 9 আগষ্টৰ কাকোৰি ৰেলকাণ্ডৰ দৰে দুঃসাহসিক অভিযান। 1928 চনত চাউণ্ডাৰ্ছক হত্যা কৰি লোৱা প্ৰতিশোধৰ অদম্য স্পৃহা। আৰু 1929 চনত কেন্দ্ৰীয় বিধানসভাত বোমা বিস্ফোৰণ ঘটাই বধিৰ ব্ৰিটিছ চৰকাৰক হাৰ পাই উঠিবলৈ বাধ্য কৰোৱা বিপ্লৱীসকলৰ অসীম সাহস। কিন্তু ইতিহাস ৰৈ নাথাকে। সেই বিপ্লৱী চিন্তাৰ সমান্তৰালভাৱে মহাত্মা গান্ধীয়ে অহিংসাৰ শক্তিৰে পুনৰ এবাৰ ব্ৰিটিছ সাম্ৰাজ্যৰ ভেটি কঁপাবলৈ সাজু হৈছিল। তেওঁৰ হাতত আছিল এক সাধাৰণ কিন্তু শক্তিশালী অস্ত্ৰ, নিমখ। 1930 চনৰ 12 মাৰ্চত 78 জন বিশ্বাসী সতীৰ্থক লগত লৈ তেওঁ আৰম্ভ কৰিলে 241 মাইলৰ এক ঐতিহাসিক পদযাত্ৰা, নাম যাৰ দাণ্ডী যাত্ৰা। এয়া কেৱল এক যাত্ৰা নাছিল, এয়া আছিল অন্যায়ৰ বিৰুদ্ধে এক নীৰৱ যুদ্ধৰ ঘোষণা। নিজৰ দেশৰ নিমখৰ ওপৰত কৰ দিবলগীয়া হোৱাৰ যন্ত্ৰণা আৰু অপমানৰ বিৰুদ্ধে এয়া আছিল এক গণপ্ৰত্যাহ্বান। 1930 চনৰ 6 এপ্ৰিলত দাণ্ডিৰ সাগৰৰ পাৰত এমুঠি নিমখ হাতত লৈ গান্ধীজীয়ে কেৱল আইন ভংগ কৰা নাছিল, বৰঞ্চ এক বিশাল সাম্ৰাজ্যৰ অহংকাৰক চূৰ্ণ বিচূৰ্ণ কৰি দিছিল। এই ঘটনাই সমগ্ৰ বিশ্বক দেখুৱাই দিলে যে ভাৰতীয়সকলৰ আত্মসন্মান আৰু স্বাধীনতাৰ স্পৃহা কিমান গভীৰ। ব্ৰিটিছ চৰকাৰে দমন নীতিৰে 60,000ৰো অধিক নিৰীহ লোকক কাৰাগাৰলৈ নিক্ষেপ কৰিছিল। গান্ধীজীৰ গ্ৰেপ্তাৰৰ পিছত আন্দোলন স্তব্ধ হ'ব বুলি ভবাটো আছিল তেওঁলোকৰ এটা ডাঙৰ ভুল। সৰোজিনী নাইডুৰ দৰে এগৰাকী মহিয়সী নাৰীৰ নেতৃত্বত
2500 লোকে যেতিয়া ধৰাখনাৰ নিমখৰ আকৰ অভিমুখে আগবাঢ়িছিল তেওঁলোকৰ ওপৰত ব্ৰিটিছ সেনাবাহিনীয়ে চলোৱা বৰ্বৰ অত্যাচাৰৰ দৃশ্যই বিশ্বৰ বিবেকক কঁপাই তুলিছিল লাঠিৰ প্ৰহাৰত তেওঁলোকৰ মূৰ ফাটি গৈছিল শৰীৰ ৰক্তাক্ত হৈ গৈছিল তথাপিও তেওঁলোকে কিন্তু পিছুৱাই যোৱা নাছিল এই অকল্পনীয় সাহসে ইংৰাজসকলক বাধ্য কৰাইছিল ভাৰতীয়সকলক সমান মৰ্যাদাৰে আলোচনাৰ মেজলৈ মাতিবলৈ এই পটভূমিতে লণ্ডনত ঘূৰণীয়া মেজমেলৰ আয়োজন কৰা হ'ল কংগ্ৰেছৰ অবিহনে প্ৰথমখন মেজমেল 1930 চনত অৰ্থহীন হৈ পৰিল পৰৱৰ্তী সময়ত গান্ধী আৰউইন চুক্তিৰ পিছত 1931 চনত অনুষ্ঠিত দ্বিতীয়খন মেজমেলত গান্ধীজীয়ে যোগদান কৰিলে কিন্তু ব্ৰিটিছৰ কূটনীতিৰ ওচৰত ভাৰতৰ ডমিনিয়ন ষ্টেটাছৰ দাবী উপেক্ষিত হৈ ৰ'ল হতাশ মনেৰে ভাৰতলৈ উভতি আহি তেওঁ পুনৰ আইন অমান্য আন্দোলনৰ সূচনা কৰিলে ইয়াৰ পিছতে ব্ৰিটিছে পুনৰ দমনৰ পথ ল'লে আৰু কংগ্ৰেছক অবৈধ ঘোষণা কৰি গান্ধীজীসহ শীৰ্ষ নেতাসকলক কাৰাৰুদ্ধ কৰিলে এনে এক সংকটৰ সময়তে ব্ৰিটিছ প্ৰধানমন্ত্ৰী ৰামছে মেকডনাল্ডে সাম্প্ৰদায়িক বঁটাৰ জৰিয়তে ভাৰতীয় সমাজক বিভাজন কৰাৰ এক কুটিল ষড়যন্ত্ৰ ৰচিলে কিন্তু এই সিদ্ধান্তই মহাত্মা গান্ধী আৰু ডক্টৰ বাবা চাহেব আম্বেদকাৰক এক গভীৰ মতাদৰ্শগত সংঘাতৰ মুখামুখি কৰাইছিল এফালে আছিল অখণ্ড ভাৰতৰ সপোন আনফালে আছিল দলিত সমাজৰ অধিকাৰৰ যুঁজ এই সংকটৰ পৰিসমাপ্তি ঘটিছিল 1932 চনৰ 24 ছেপ্টেম্বৰত পুনেৰ ৱেৰৱাডা কাৰাগাৰত স্বাক্ষৰিত পুনা চুক্তিৰ জৰিয়তে যি ভাৰতীয় সমাজৰ ঐক্য ৰক্ষাৰ এক ঐতিহাসিক দলিল হৈ ৰ'ল এই সকলোবোৰ আলোচনা বিলোচনাৰ পৰিণতি আছিল ভাৰত চৰকাৰ আইন 1935 যিখনে পৰৱৰ্তী সময়ত ভাৰতীয় সংবিধানৰ ভেটি স্থাপন কৰিছিল ইফালে কংগ্ৰেছৰ ভিতৰচোৱাটো নেতৃত্বক লৈ আৰম্ভ হৈছিল নতুন সংঘাত 1938 চনত নেতাজী সুভাষ চন্দ্ৰ বসুৰ দৰে এজন অভিজ্ঞ নেতাই কংগ্ৰেছৰ সভাপতিত্ব লাভ কৰিছিল যদিও গান্ধীজীৰ সৈতে মতাদৰ্শগত সংঘাতৰ বাবে তেওঁ ত্ৰিপুৰী সংকটৰ পিছত পদত্যাগ কৰিবলৈ বাধ্য হয় এয়া আছিল ভাৰতীয় ৰাজনীতিৰ আন এক ট্ৰেজেডি দ্বিতীয় বিশ্বযুদ্ধৰ ধামখুমীয়াই যেতিয়া ব্ৰিটেইনক জুৰুলা কৰিছিল তেতিয়া ভাৰতীয়ৰ সহায় বিচাৰি পঠিওৱা ক্ৰিপছ মিছন বিফল হ'ল ভাৰতীয়সকলৰ ধৈৰ্যৰ বান্ধ ছিঙি গৈছিল সেই বিফলতাৰ ছাইৰ পৰাই গান্ধীজীয়ে স্বাধীনতা সংগ্ৰামৰ অন্তিম আৰু সৰ্বাত্মক যুদ্ধৰ আহ্বান জনালে 1942 চনৰ 8 আগষ্টত মুম্বাইৰ গোৱালিয়া টেং ময়দানৰ পৰা তেওঁৰ কণ্ঠত আছিল অটল দৃঢ়তা কৰিম কিংবা মৰিম এয়া কেৱল দুটা শব্দই নাছিল আছিল কোটি কোটি ভাৰতীয়ৰ বুকুত জ্বলি উঠা এক অগ্নিমন্ত্ৰ ভাৰত ত্যাগ আন্দোলন বা আগষ্ট বিপ্লৱ আছিল এক স্বতঃস্ফূৰ্ত জনবিস্ফোৰণ শীৰ্ষ নেতাসকল কাৰাগাৰত বন্দী হোৱাৰ পিছতো সাধাৰণ জনতা বিশেষকৈ মহিলা আৰু ছাত্ৰ ছাত্ৰীসকলে এই আন্দোলনক জীয়াই ৰাখিছিল এই আন্দোলনে স্পষ্ট কৰি দিছিল যে ভাৰতবাসী আৰু ব্ৰিটিছৰ দাসত্ব স্বীকাৰ নকৰে অৱশেষত অগণন শ্বহীদৰ তেজ অকথ্য ত্যাগ আৰু কোটি কোটি জনতাৰ সংগ্ৰামৰ অন্তত 1947 চনৰ 15 আগষ্টত ভাৰতৰ আকাশত স্বাধীনতাৰ ত্ৰিৰংগা উৰিল এই স্বাধীনতাৰ কাহিনী কেৱল বিজয়ৰ নহয় ই সাহস বেদনা প্ৰেম আৰু বলিদানৰ এক মহাকাব্য আমাৰ সেই বীৰ স্বাধীনতা সংগ্ৰামীসকলৰ আদৰ্শৰে এখন শক্তিশালী জাতি গঢ়ি তোলাটোৱে হ'ব তেওঁলোকৰ প্ৰতি আমাৰ শ্ৰেষ্ঠ শ্ৰদ্ধাঞ্জলি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু সেই স্বাধীনতা সংগ্ৰামীসকলক সুঁৱৰি কমেণ্টত জয় হিন্দ লিখিবলৈ নাপাহৰিব ধন্যবাদ